पवित्र ईद के अवसर पे अजमल फाउंडेशन की ओर से लॉकडाउन के समय खाद्य संकट का सामना करने वाले गरीब और जरूरतमंद परिवारों के बीच खाद्य सामग्री का वितरण किया। होचाही के हायोंग गांव में अजमल फाउंडेशन के संचालक डॉक्टर खसरुल इस्लाम की मौजूदगी में सामाजिक दूरी को ध्यान में रखते हुए कुल 200 परिवारों में राशन सामग्री का वितरण किया गया। न्यूज डेस्क रिपोर्ट, असम हेडलाइंस। আজি আমি আজমল ফাউণ্ডেশ্যনৰ গোটেই টীম আহি ইয়াতে হায়ংগাঁও হুজাইৰ পৰা নিয়াৰ এবাউট 30 কিলোমিটাৰ্ছ দূৰত অতি পিছপৰা দুখীয়া অঞ্চল য'ত সকলো জাতি জনগোষ্ঠীৰ লোক আছে। কোভিড-19ৰ যিটো লকডাউন চলি আছে তাৰ ওপৰত ৰমজান মাহত মানুহে যথেষ্ট কষ্টৰ মাজত আছে। সেইখিনি জানি পেলাই আমাৰ ট্ৰাষ্টি মহা বদৰুদ্দিন আজমল চাহাব আৰু চিৰাজুদ্দিন আজমল চাহাবে গোটেই অসমত ৰিলিফ ডিষ্ট্ৰিবিউচনৰ প্ৰগ্ৰাম হাতত লৈছে। ইতিমধ্যে আমাৰ আজমল ফাউণ্ডেশ্যনৰ পৰা গোটেই অসমৰ সকলো চুকে কোণে ইতিমধ্যে আমি 1.5 লাখৰ ওপৰত ফুড পেকেট ডিষ্ট্ৰিবিউচন কৰিছোঁ আৰু আজি আমি এই হায়ংগাঁওত নিয়াৰ এবাউট 200 ফেমিলিৰ মাজত এই ফুড পেকেট ডিষ্ট্ৰিবিউচন কৰিবলৈ আহিছোঁ। আমি বিশেষভাৱে আমাৰ আজমল পৰিয়ালক বদৰুদ্দিন আজমল চাহাব আৰু চিৰাজুদ্দিন আজমল চাহাবক ধন্যবাদ জানাইছোঁ। তেওঁলোকে অসমত বিশেষভাৱে পিছপৰা অঞ্চলবিলাকত এই লকডাউন আৰু ৰমজান মাহত মানুহৰ কষ্টখিনি অনুভৱ কৰি পেলাই তেওঁলোকে আমাৰ আজমল ফাউণ্ডেশ্যন আৰু আজমল চি এছ আৰ অৰ্গেনাইজেশ্যনবিলাকক তেওঁলোকে নিৰ্দেশ দিছিলে যাতে সকলো জেগাত গৈ পেলাই আমাৰ মানুহে দুখীয়া মানুহৰ ওচৰত থিয় দিব পাৰে আৰু ৰিলিফ পেকেটবিলাক ডিষ্ট্ৰিবিউচন কৰাৰ কাৰণে ব্যৱস্থা ল'ব পাৰে। আমি এই 1.5 লাখ ৰিলিফ পেকেট ডিষ্ট্ৰিবিউচন কৰাটো সম্ভৱ হৈছে অকলে আমাৰ কেইখনমান অৰ্গেনাইজেশ্যনৰ দ্বাৰা সম্ভৱ নহয়। বেলেগ বেলেগ বিশেষ বিশেষ ব্যক্তিত্বসকল আমাৰ লগত সহযোগিতা কৰিছে। তাৰ ওপৰত প্ৰেছ ক্লাববিলাক আছে, মিডিয়াৰ বন্ধুসকল তেওঁলোকে সহযোগিতা কৰিছে। তাৰ ওপৰত বিভিন্ন আপাৰ আসামৰ পৰা আৰম্ভ কৰি লোৱাৰ আসামলৈকে আৰু নৰ্থ আসামৰ পৰা একদম চাউথ আসামলৈকে গোটেই অঞ্চলবিলাকত যিবিলাক এন জি অ'জ আছে তেওঁলোকেও যথেষ্ট সহযোগিতা আমাক কৰিছে। জেগাই জেগাই ভলণ্টিয়াৰ্ছসকলেও আমাক সহযোগিতা কৰাৰ কাৰণে আমি গোটেই অসমত 1.5 লাখৰ ওপৰত এতিয়ালৈকে পেকেট ডিষ্ট্ৰিবিউচন কৰিব পাৰিছোঁ আৰু আমাৰ ট্ৰাষ্টিসকলে আৰু ইনিচিয়েটিভ লৈছে যিহেতু লকডাউন পৰ্যায়ক্ৰমে বাঢ়ি গৈ আছে আৰু ৰিলিফ ডিষ্ট্ৰিবিউচন কৰাৰ কাৰণে তেওঁলোকে ব্যৱস্থা হাতত লৈছে।